ভগবান কৃষ্ণয়ো যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল তেতিয়া অৰ্জুনেতো মহিলাৰ বেশ লৈ পেলাই আহিছিল। আপুনি চাই ল'ব মহাভাৰতৰ যদি একেবাৰে উৎসলৈ আপুনি যায় সেইটো আপুনি লভ জেহাদ বুলিয়েই ক'ব পাৰে। এয়া প্ৰথম নহয়। সংবাদ মাধ্যমত মন্তব্য কৰাৰ সময়ত ভূপেন বৰাই প্ৰায়ে টানি আনে ৰামায়ণ মহাভাৰতৰ প্ৰসংগ, কেতিয়াবা তেওঁ হয় অভিমন্যু। চক্ৰব্যূহত সোমাইছোঁ কিন্তু মই মহাভাৰতৰ অভিমন্যু নহয়, আধুনিক অসমৰ অভিমন্যু। কেতিয়াবা কৌৰৱ পাণ্ডৱৰ কথা, সংখ্যা মহাভাৰতত কৌৰৱৰ লগতো বেছি আছে। মহাভাৰতৰ কৰ্ণ দুৰ্যোধনৰ প্ৰসংগও টানি আনে ভূপেন বৰাই। মহাভাৰতৰ যুদ্ধৰ পৰিণতি বেলেগ হ'লহেঁতেন কিন্তু কৰ্ণক দুৰ্যোধনে ভুল পৰামৰ্শ দিলে, কৰ্ণৰ হাতত অৰ্জুনক বধ কৰিব পৰা শক্তি আছিলে। কেতিয়াবা ভূপেন বৰাৰ মুখত ৰাম নাম, ৰাম নামটো মই একেবাৰে সৰু পৰাই জপ কৰি থাকিম আৰু জীয়াই থকালৈকে জপ কৰিয়ে থাকিম। আৰু কেতিয়াবা ৰাম সীতা লক্ষ্মণক লৈও বিতৰ্কিত মন্তব্য ভূপেন বৰাৰ। ৰামৰ ভায়েক লক্ষ্মণকো সীতাৰ লগত জোৰা দিয়া হৈছিলে, স্বয়ং সীতাই সেই অপমান দিছিলে লক্ষ্মণক, যিটো কাৰণে লক্ষ্মণে সীতাক এৰি পেলাই ভায়েকক বিচাৰি গুচি গ'ল, সেই ভুল মই নকৰোঁ। কথাই প্ৰতি মহাভাৰত ৰামায়ণৰ প্ৰসংগত টানি অনাটো APCCৰ সভাপতি ভূপেন বৰাৰ যেন এক স্বভাৱলৈ পৰিণত হৈছে। আৰু ধৰ্মগ্ৰন্থৰ উদাহৰণ দি মন্তব্য কৰা এই প্ৰবৃত্তিৰ বাবেই ভূপেন বৰাই ভগৱান শ্ৰীকৃষ্ণক অপমান কৰি কৰিলে অক্ষমণীয় অপৰাধ। আৰু সেয়েহে পটদ্ৰৱাৰ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীয়ে ভূপেন বৰাক দিছে সকিয়নি, ধৰ্মীয় বিষয়ক ৰাজনীতিলৈ টানি নানিব। হিন্দু ধৰ্মৰ গ্ৰন্থসমূহৰ ৰামায়ণ মহাভাৰত বিভিন্ন গ্ৰন্থৰ উদ্ধৃতি ৰাখোঁতে তেখেতে বক্তব্য উপস্থাপন কৰিব বিচাৰে। কিন্তু আমি অনুৰোধ কৰিছোঁ যে আপুনি ৰাজনৈতিক নেতা হিচাপে আপোনাৰ ৰাজনৈতিক ভাৱধাৰাৰ অৰ্থে আপুনি যিয়েই নকৰক তালৈ কোনো দিনে যাতে এনেকুৱা ধৰণৰ ধৰ্মীয় বিষয় টানি আনি আমাৰ সনাতনী হিন্দুসকলৰ বা অসমৰ যি সত্তা তাক বৰ্তাই ৰখাত আপুনি কেতিয়াও হেঙাৰ ওপৰত যাতে থিয় নহয়। কথাই প্ৰতি ৰামায়ণ মহাভাৰতৰ প্ৰসংগ টানি অনা ভূপেন বৰাক পৰামৰ্শ দিলে মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ গোস্বামীয়ে। শাস্ত্ৰৰ মাজত সোমাই পৰক ভূপেন বৰা, তেতিয়াহে আহিব জ্ঞানৰ গভীৰতা। তেওঁ যিখিনি মানে বক্তব্য ৰাখিছে এইখিনি ধৰ্মৰ পৰিপন্থী নহয়, কাৰণ ধৰ্মক বিদ্ৰেষ কৰিছে আৰু ধৰ্মৰ প্ৰতি এটা তেওঁ মানে বিৰূপ ভাৱৰ সৃষ্টি কৰিছে। তেখেতে অকণ ভালকৈ পঢ়া শুনা কৰক আৰু শাস্ত্ৰৰ মাজত অধ্যয়নত সোমাই যাওক, তেতিয়া সব বুজিব। মাজুলীৰ গড়মূৰ সৰু সত্ৰৰ সত্ৰাধিকাৰ হৰিদেৱ গোস্বামীয়ে ক'লে ধৰ্মীয় কথাৰে ৰাজনৈতিক ৰং দিব বিচৰাটো ভূপেন বৰাৰ অপ্ৰাসংগিক চেষ্টা। নিশ্চয় তেখেতৰ ৰাজনৈতিক কিবা তেখেতে ৰং দিবলৈ বিচাৰিছে, ৰাজনৈতিকভাৱে কিবা এটা তেখেতৰ লাভৰ ক্ষেত্ৰত চিন্তা কৰিছে, গতিকে এইটো সম্পূৰ্ণ অপ্ৰাসংগিক কথা তেখেতে টানি আনিছে। ৰাম সীতা লক্ষ্মণ অথবা কৃষ্ণ ৰুক্মিণী এই ধৰণৰ কথাৰে ভূপেন বৰাই মুনাফা আদায়ৰ চেষ্টা চলাই বুলি অভিযোগ বদলা পদ্মাৱতা সত্ৰৰ ভকত যোগেন শইকীয়াৰ। কৃষ্ণ আৰু ৰুক্মিণীৰ যিটো সম্পৰ্ক এই সম্পৰ্কটো অতি ভক্তিমূলক, কাৰণ ইয়াত কোনো শৃংগাৰসৰ স্থান নাই, ইয়াতে সম্পূৰ্ণ ভক্তিৰসৰ ওপৰত প্ৰতিষ্ঠিত। গতিকে এই ক্ষেত্ৰত কৃষ্ণ আৰু ৰুক্মিণীক আৰু ইপিনে গান্ধাৰী আৰু ধৃতৰাষ্ট্ৰক এই ইয়ালৈ টানি আনি যি এটা ৰাজনৈতিক এটা মুনাফা লাভৰ কাৰণে যিখিনি তেখেতে বক্তব্য ৰাখিলে এইটো আচলতে কৰিব নাপায়। আঠখেলীয়া নামঘৰ পৰিচালনা সমিতিয়ে ভূপেন বৰাক দিলে সকিয়নি, শ্ৰীকৃষ্ণক লাভ জিহাদলৈ টানি নানিব। তেওঁলোকে কিৰা যি যি কৈছে কৰক, তাত আমাৰ ক'বলগীয়া নাই, কিন্তু আমাৰ উপাস্য দেৱতা শ্ৰীকৃষ্ণক কোনোদিন তেওঁলোকে লভ জেহাদত যাতে হাঙুৰ খুৱাই ৰাজনীতি নকৰে তাৰ কাৰণে তেখেতক আমি সকিয়াইছোঁ। একেদৰেই কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ সভাপতি হিৰুপ্ৰসাদ মহন্তয়ো সকিয়াই দি ভূপেন বৰাক ক'লে মহাভাৰতৰ কাহিনী ৰাজনীতিৰ মাজলৈ অনাৰ চেষ্টা নকৰিব। ধৰ্মীয় অনুভূতিক তেওঁ আঘাত অনাৰ কাৰণে মই এজন সত্ৰাধিকাৰ হিচাপে আমি তেখেতক অৰিহণাৰ যোগ্য বুলি কৈছোঁ, তেখেতে এই মহাভাৰতৰ যুগৰ কাহিনীটো ইয়ালৈ আনিব নালাগে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।